ক্লাছ নাইনৰ অনুশীলনী 7.3 এক নম্বৰ কুৱেশ্যনটো আমাক কি কৈছে, একে ভূমি বি চিৰ ওপৰত এ বি চি, এ বি চি আৰু ডি বি চি দুটা সমদ্বিবাহু ত্ৰিভুজ এনেকৈ অঁকা হৈছে যাতে শীৰ্ষবিন্দু এ আৰু ডি বি চি একেফালে থাকে। যদি এ ডি বৰ্ধিত কৰিলে পি বিন্দুত কাটে তেন্তে দেখুওৱা যে ত্ৰিভুজ এ বি ডি, এ বি ডি আৰু এ চি ডি এই দুটা ত্ৰিভুজ সমান বুলি দেখাবলৈ কৈছে। আৰু কৈছে দুই নম্বৰটো ত্ৰিভুজ এ বি পি, এ বি পি আৰু এ চি পি এই ডাঙৰ ত্ৰিভুজ দুটা সমান বুলি দেখাবলৈ কৈছে। তিনি নম্বৰটোত কৈছে এ পি এ এ আৰু ডি উভয়কে সমদ্বিখণ্ডিত কৰে, এই দুটা কোণ মানে এ পি ডালে এ কোণটোক এ কোণ দুটা সমান বুলি আৰু এ কোণ দুটা সমান বুলি দেখাব লাগে। চাৰি নম্বৰটোত কৈছে এ পি বি চি লম্ব সমদ্বিখণ্ডক দেখাব লাগে, এ পি ডাল বি চিৰ ওপৰত লম্ব লগতে এডাল সমান। আহাচোন আমি সমাধানটো কৰোঁ। এক নম্বৰটো আমাক কি কৈছে, ত্ৰিভুজ এ বি ডি, এ বি ডি আৰু এ চি ডি এই দুটা ত্ৰিভুজ সমান বুলি ক'ব লাগে। এক নম্বৰ লোৱা ত্ৰিভুজ এ বি ডি আৰু ত্ৰিভুজ এ চি ডিৰ পৰা এই দুটা ত্ৰিভুজত আমাক কি কি সমান বুলি দিয়া আছে, কৈছে সমদ্বিবাহু ত্ৰিভুজ, সমদ্বিবাহু ত্ৰিভুজ বুলি কোৱাৰ লগে লগে এডাল বাহুৱে এডাল বাহুৱে সমান, লগতে এইটো এটা সমদ্বিবাহু ত্ৰিভুজ গতিকে এডাল বাহুৱে এডাল বাহুৱে সমান, এইডাল হ'ল এই দুটা ত্ৰিভুজৰ সাধাৰণ বাহু। এ বি ইকুৱেল টু এ চি এইটো আমাক দিয়া আছে, হয়নে, সমদ্বিবাহু ত্ৰিভুজ বুলি কৈছিলে নহয়। বি ডি ইকুৱেল টু চি ডি এইটোও আমাক দিয়া আছে। এ ডি ইকুৱেল টু এ ডি এইটো হ'ল সাধাৰণ বাহু। এতেকে ত্ৰিভুজ দুটা সৰ্বাংগসম হ'ব, ত্ৰিভুজ এ বি ডি সৰ্বাংগসম ত্ৰিভুজ এ চি ডি। তোমালোকৰ চৰ্তকেইটা মনত আছে নহয়, যেতিয়া দুটা ত্ৰিভুজৰ তিনিওডাল বাহু সমান হয় তেতিয়াহ'লে ত্ৰিভুজ দুটা সৰ্বাংগসম হয় বাহু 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 চৰ্তমতে, এছ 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 চৰ্তমতে। এতিয়া ত্ৰিভুজ দুটা আমি সৰ্বাংগসম বুলি প্ৰমাণ কৰিলোঁ। যিহেতু আমাক তিনি নম্বৰ কোৱেশ্যনটোত কি কৈছিলে, এ পি এ এ আৰু ডি কোণ দুটাক সমদ্বিখণ্ডিত কৰে বুলি দেখাব লাগে, গতিকে আমাক এই কোণ দুটা সমান বুলি লাগিব। আমি এইটো এতিয়াই লিখি থৈ দিওঁ, যিহেতু ত্ৰিভুজ দুটা সৰ্বাংগসম হ'ল এতেকে বি এ ডি সমান এংগুল চি এ ডি, কি চৰ্তত হ'ব, চি পি চি টি ৰুল মতে, হয়নে, চি পি চি টি বি এ ডি আৰু চি এ ডি সমান, গতিকে এইটো আমি কেনেকৈ লিখিব পাৰোঁ, যিহেতু আমাক এ পি এ এ কোণৰ সমদ্বিখণ্ডিত কৰে বুলি আমাক পিছত বিচাৰিছে, গতিকে আমি ইয়াতে এক বুলি লিখি থৈ যাওঁ যে এংগুল বি এ ডি আৰু বি এ পি একেটা কোণে, হয়নে, এংগুল বি এ পি ইকুৱেল টু এংগুল চি এ পি এইটো তোমালোকে এক বুলি লিখি থোৱা, পিছত আমাক সমাধানত লাগিব। এক নম্বৰটো আমাৰ হৈ গ'ল, এতিয়া আমি দুই নম্বৰটো কৰোঁ। দুই নম্বৰটোত আমাক কি দেখাব লাগে, ত্ৰিভুজ এ বি পি, এ বি পি আৰু এ চি পি এই দুটা ত্ৰিভুজ সৰ্বাংগসম বুলি দেখাব লাগে। আহাচোন প্ৰমাণ কৰোঁ, ত্ৰিভুজ এ বি পি আৰু ত্ৰিভুজ এ চি পিৰ পৰা এই দুটা ত্ৰিভুজত আমাক কি কি সমান বুলি দিয়া আছে, এ বি এ এচ এ সমান, হয়নে, এইটো দিয়া আছে, এ বি ইকুৱেল টু এ চি যিহেতু এইটো সমদ্বিবাহু ত্ৰিভুজ এইটো দিয়া আছে। আৰু কি দিয়া আছে, এই একৰ পৰা আমি কি পাম, এই কোণ দুটা সমান, এংগুল বি এ পি ইকুৱেল টু এংগুল চি এ পি এইটো আমি একত প্ৰমাণ কৰিলোঁ, এই কোণ দুটা সমান একৰ পৰা। আৰু এ পি ইকুৱেল টু এ পি এইডাল হ'ল সাধাৰণ বাহু। এ বি পি আৰু এ চি পি দুটা ত্ৰিভুজত কি পালোঁ, এডালে এডালে সমান, এইডাল সাধাৰণ বাহু এ পি ডাল আৰু এই কোণটোৱে এই কোণটোৱে সমান, গতিকে ত্ৰিভুজ দুটা সৰ্বাংগসম হ'ব। গতিকে ত্ৰিভুজ এ বি পি সৰ্বাংগসম ত্ৰিভুজ এ চি পি, কাৰণটো কি হ'ব, বাহু কোণ বাহু এছ এ এছ চৰ্তমতে। দুই নম্বৰটো হ'ল, এতিয়া আমি তিনি নম্বৰটো কৰোঁ। তিনি নম্বৰটো আমাক কি সুধিছে, এ পি এ এ আৰু ডি উভয়কে সমদ্বিখণ্ডিত কৰে বুলি দেখাব লাগে। আমি একৰ পৰা কি পাওঁ, একৰ পৰা আমি পাওঁ, আমি এই একৰ পৰা কি পাওঁ, এংগুল
BAP equal to angle CAP. এটাকে আমি লিখিব পাৰো যে যে AP এ সমদ্বিখণ্ডিত কৰে হয় না যেহেতু কোণ দুটা সমান এই কোণ দুটা যেহেতু সমান গতিকে AP এ এক সমদ্বিখণ্ডিত কৰে এটাকে AP এ angle এক সমদ্বিখণ্ডিত কৰে লগতে আমাক কি দেখাব লাগিছিলে D কোণটোকো সমদ্বিখণ্ডিত কৰে বুলি দেখাব লাগে আহাচোন আমি এটো প্ৰমাণ কৰো AP এ एंगुल डी समदिखंड कैसे यू देखा कि लगे ए दूटा त्रिभुज सर्वांग हम प्रथम प्रमाण कर त्रिभुज बीडीपी और त्रिभुज इतना कि दिया डि सी डि आम समान दिया है ना बी डि इकुअल टू सी डि तो आम समान दिया जीत समदिबाहु त्रिभुज कैसे दिया ए डाल की हम दुटा त्रिभुजते आसे साधारण बाहू है ना दुटा त्रिभुज थकिले कि है साधारण बाहू डि पी इकुअल टू डि पी साधारण बाहू एतिया आमी दुई नम्बर क्वेश्चन तो कि प्रमाण कर त्रिभुज ए बि पी और ए सी पी समान सर्वांगम प्रमाण कर गति के एडाल बाहुए एडाल बाहुए कि हम समान हम सी पी सी टी रूल हेटे लिखी दूँ BP equal to CP by CPCT है ना by CPCT जी है तो त्रिभुज ABP का बंगाम त्रिभुज ACP এটাকে এ দুটা ত্রিভুজ সর্বাঙ্গম হব কোন দুটা শর্তত এটাকে তিনটা পয়েন্ট পালো আমার তিনটা পয়েন্ট লাগে ত্রিভুজ বিডিপি সর্বাঙ্গম ত্রিভুজ সিডিপি কারণটো কি হব এস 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 বাহু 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 স্বীকার্যমতে শর্তমতে আমাক কি দেখাব লাগে এ দুটা কোণ সমান বুলি আমি দেখাব লাগে এটাকে আমি লিখিব পাৰো যে এগুল বিডি P समान एंगुल सी डि पि किहम हम सी पी सी टी है सर्वसम त्रिभुज अनुरूप अंश अर्थात आम कब पाँ जीतु ये कौन दूटा समान अर्थात ए पी ए एंगुल दिक समदिखंड हल तुम लोग तीन नम्बर क्वेश्चन দেখাচোন আমি চাৰি নম্বৰটো কৰোঁ চাৰি নম্বৰটো আমাক কি কৈছে এ পি বি চি লম্ব সমদ্বিখণ্ডক বুলি দেখাব লাগে এতিয়া তিনি নম্বৰটোত আমি কি দেখাইছিলোঁ ত্ৰিভুজ বি ডি পি আৰু চি ডি পি দুটা ত্ৰিভুজ সৰ্বাংগম গতিকে এই কোণ দুটা কি হ'ব সমান হ'ব চি পি চি টিৰ ওলট হয় নে আহাচোন কৰোঁ চাৰি নম্বৰটো এংগুল বি পি ডি সি পি ডি কাৰণটো কি হ'ব বাই চি পি চি টি যিহেতু এই দুটা ত্ৰিভুজ আমি সৰ্বাংগম বুলি দেখালোঁ হয় নে ত্ৰিভুজ বি ডি পি সৰ্বাংগম ত্ৰিভুজ চি ডি পি বুলি প্ৰমাণ কৰি থৈছোঁ আমি হয় নে বাই চি পি চি টি যিহেতু এই দুটা ত্ৰিভুজ সমান গতিকে এই কোণ দুটা চি পি চি টি ৰুলত সমান হ'ব কিন্তু এই দুটা কোণ মিলি আমাৰ কি কোণৰ সৃষ্টি কৰিছে এই দুটা কোণ মিলি আমাৰ কি কোণৰ সৃষ্টি কৰিছে এইটো ৰৈখিক জুৰিয়া কোণ তোমালোকৰ মনত আছে নহয় যেতিয়া দুটা কোণৰ সমষ্টি এশ আশী ডিগ্ৰী হয় বা দুটা কোণ মিলি পেলাই যেতিয়া এডাল ৰেখা সৰলৰেখা সৃষ্টি কৰে এই কোণ দুটা কি কোৱা হয় ৰৈখিক জুৰিয়া কোণ গতিকে এই দুটা মিলি পেলাই কি কোণৰ সৃষ্টি কৰিছে ৰৈখিক জুৰিয়া কোণৰ সৃষ্টি কৰিছে দুইটাৰ যোগফল কিমান হ'ব এশ আশী ডিগ্ৰী কিন্তু এংগুল বি পি ডি প্লাছ এংগুল এতিয়া আমি বি পি ডি বা চি পি ডি যিকোনো এটা কোণ লিখি দিওঁ বি পি ডিকে লিখি দিছোঁ চি পি ডি ঠাইত আমি বি পি ডি লিখি দিছোঁ
দুটা বিপিডি সমান 180 ডিগ্রি হল এটাকে কি হব বিপিডি সমান কিমান হব 180 ডিভাইডেড বাই 2 ইকুয়াল টু 90 ডিগ্রি যেহেতু বিপিডি সিপিডি দুটা সমান এটাকে আমি কব পাৰো এটাকে অ্যাঙ্গেল বিপিডি ইকুয়াল টু সিপিডি 90 ডিগ্রি লগতে আমি বিপি আর সিপি সমান বলে উপর প্রমাণ করে থাকি আছো হয় না আর লিখে দিয়া আৰু বিপি ইকুয়াল টু সিপি উপর প্রমাণিত এটাকে আমি কব পাৰো এপি বিসির লম্ব সমদ্বিখণ্ড এইটো আসলে তোমালোকৰ সমাধান।